হ্যালো ফ্রেণ্ড, ৱেলকাম টু মাই ইউটিউব চেনেল। মই ইয়াত জেগাত আপোনালোকে চাই আছে আৰ্জেটকে টিউটৰিয়েল। আজিৰ এই ভিডিঅ'টোত আপোনালোকক দেখুৱাম যে আপোনালোকে ৰিচেকিং কেনেকৈ অনলাইন এপ্লাই কৰিব, যিটো যে আপোনালোকে যিটো ৰিজাল্ট বাহিৰ হৈ গ'ল মেট্ৰিক পৰীক্ষাৰ, যে আপোনালোকৰ ডাউট আছে যে কোনটো ছাবজেক্টত কিমান মাৰ্ক পাইছে বা মাৰ্ক বেছি পাব লাগিছিল কমকৈ আহিছে, সেইবিলাক ডাউট আছে আৰু সেইটো ডাউট ক্লিয়াৰ কৰিবৰ কাৰণে ইউটিউবত ভিডিঅ' বনাই আছোঁ। কিয়নো এইটো ভিডিঅ'ৰ যোগেদি আপোনালোকে চাব পাৰিব যে অনলাইন কেনেকৈ ৰিচেকিঙৰ বাবে এপ্লাই কৰিব। সেই প্ৰচেছটো এ টু জেড মই এই ভিডিঅ'টোত দেখুৱাই দিম। আপোনালোকে এই ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকক। কি কি লাগে, ডকুমেণ্টছ কি কি নালাগে, মই ডাইৰেক্ট এপ্লাই কৰি আপোনালোকৰ সন্মুখত দেখুৱাই দিম। আপোনালোকে খালি স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈকে এই ভিডিঅ'টো চাই থাকিব। তো ফ্ৰেণ্ড, ষ্টাৰ্ট নাও। ষ্টাৰ্ট কৰাৰ আগতে আৰু এটা কথা কৈ দিওঁ, এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰক আৰু লগতে থকা ঘণ্টা বাটনটো টিপি দিয়ক। কিয়নো যেতিয়া মই ভিডিঅ' আপলোড কৰোঁ নতুন নতুন, তেতিয়া যাতে আপোনালোকে ন'টিফিকেশ্যনটো পাই থাকে। আৰু এই সেৱা বোৰ্ডৰ অফিচিয়েল পেজটোৰ লিংক মই ডিছক্ৰিপশ্যনত দি দিম আৰু তাৰ পৰা আপোনালোকে ডাইৰেক্ট যাই এপ্লাই কৰিব পাৰিব। তো এতিয়া স্ক্ৰীণত চাওক কেনেকৈ এপ্লাই কৰিব লাগে, মই দেখুৱাই দি আছোঁ। আপোনালোকে সেই সেৱা বোৰ্ডৰ সেই অফিচিয়েল পেজটো অ'পেন কৰিব, তাৰপিছত লাষ্টত চাওক পৰ্টেল ৰিচেকিং অৰ ৰিচেকিং উইথ ফটোকপি, সেইটোত ক্লিক কৰিব। লাষ্ট যিটো আছে, লাষ্টত ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা ইণ্টাৰফেচ দেখাব আৰু এই ইণ্টাৰফেচটোত আপোনালোকে চাওক যে ওপৰত 1 নম্বৰত লিখা আছে যে স্কেন কপি অফ মাৰ্কশ্বীট অফ দ্য HSLC বা AASM এক্সামিনেশ্যন 2019, যে আপোনাৰ মাৰ্কশ্বীটটো লাগিব 1 নম্বৰ কথা এপ্লাই কৰাৰ সময়ত, তাৰপিছত আপোনাৰ ৰোল নাম্বাৰ, তাৰপিছত আপোনাৰ ডেবিট কাৰ্ড বা ক্ৰেডিট কাৰ্ড বা নেট বেংকিং থকা যিকোনো এটা বেংক একাউণ্ট লাগিব কাৰণ অনলাইন এপ্লাই কৰিবৰ কাৰণে, তাৰপিছত আপোনাৰ মোবাইল নাম্বাৰ লাগিব কাৰণ সেইটো মোবাইল নাম্বাৰ কেণ্ডিডেটো হ'ব পাৰে বা গাৰ্জেনৰো হ'ব পাৰে। তাৰপিছত 6 নম্বৰ পইণ্ট যিটো আছে ফিজ, যদি আপুনি ৰিচেকিং উইথ ফটোকপি দুয়োটাৰ কাৰণে এপ্লাই কৰে তেতিয়াহ'লে আপোনাৰ পইচা লাগিব 550 টকা, 550 টকা। আৰু যদি আপুনি অনলি ৰিচেকিং কৰে তেতিয়াহ'লে আপোনাৰ পইচা লাগিব 350 টকা। কিয়নো যদি আপুনি ৰিচেকিং কৰে অনলি মাৰ্কখিনিহে কিমান পাইছে সেইটো আহিব, আৰু যদি আপুনি ফটোকপি উইথ ফটোকপি সেইটোৰ কাৰণে এপ্লাই কৰে যে আপোনাৰ মাৰ্কখিনি ৰিচেকিং হ'ব প্লাছ আপোনাৰ সেই ফটোকপিটো আপুনি উত্তৰ বহীত কি লিখিছে এ টু জেড সেইসকলে এটা জেৰক্স কপি বাহিৰ কৰি আপোনাৰ এড্ৰেছলৈ পঠাই দিব। আপুনি সেইখিনি চাব পাৰিব, নিজে চাব পাৰিব যে আপুনি কি লিখিছিল উত্তৰ বহীটোত, সেইখিনি আপুনি চাব পাৰিব। তাৰপিছত আহিল হাউ টু এপ্লাই, আপোনালোকে কেনেকৈ এপ্লাই কৰিব ইয়াৰ বিষয়ে মই নকওঁ, ডাইৰেক্ট এপ্লাই কৰি দেখুৱাই দি আছোঁ যে কেনেকৈ এপ্লাই কৰিব। এট ফাৰ্ষ্ট আপোনাৰ ৰোল নাম্বাৰটো লাগিব। এট ফাৰ্ষ্ট ওপৰত চাই আছে যে এপ্লাই নাও ইয়াৰ ৰোল B19 বা BM19, যিসকলৰ যিটো সেইটো ছিলেক্ট কৰি ল'ব। তাৰপিছত ছেকেণ্ড ষ্টেজত আছে ৰোল, আপোনাৰ ৰোল কিমান সেই ৰোলটো বহাব, যে মই এটাই লৈছোঁ ৰোল আৰু নাম্বাৰ লৈছোঁ, তে মই ৰোলটো বহালোঁ, তাৰপিছত নাম্বাৰটো নংটো বহাব। তে নংটো বহাৰ পিছত আপোনালোকে আই এম নট এ ৰবট তাতে ক্লিক কৰি দিব। তাতে ক্লিক কৰি দিয়াৰ পিছত তাৰপিছত প্ৰচিড, সেই প্ৰচিডটোত ক্লিক কৰিব। প্ৰচিডটোত ক্লিক কৰাৰ লগে লগে আপোনাৰ এ টু জেড বায়'ডাটাখিনি আহি যাব, যে কোনখন স্কুলৰ পৰা আপুনি মেট্ৰিক দিছিল, আপোনাৰ নাম কি, আপোনাৰ ৰোল নাম্বাৰ বা কোনখন বিদ্যালয়ৰ চেণ্টাৰ, এ টু জেড আহিব, আপুনি কিমান মাৰ্ক টোটেল পাইছিল। তাৰপিছত আহক এই 7 নম্বৰ যিটো অপশ্যন আছে সেইটো চাওক, ছিলেক্ট ছাৰ্ভিচ টাইপ, তাতে ৰিচিকিং উইথ ফটোকপি 550 টকা পাৰ ছাবজেক্ট, আৰু যদি অনলি ৰিচিকিং কৰে 350 টকা পাৰ ছাবজেক্ট। মই দেখুৱাম যে ৰিচিকিং উইথ ফটোকপি কেনেকৈ কৰিব লাগে, ছেম ছিষ্টেম, আপোনালোকে খালি টিক মাৰ্কটো যিটো বিচাৰে সেইটো দিব। তাৰপিছত কোনটো ছাবজেক্ট মই এছামিছৰ বাবে দেখুৱাই দিম, সেইকাৰণে এছামিছত টিক মাৰ্ক কৰিছোঁ, জাষ্ট আপোনালোকক উদাহৰণস্বৰূপে দেখুৱাই দি আছোঁ। তাৰপিছত 9 নম্বৰত আপোনাৰ বেলেঞ্চখিনি আহি গ'ল 450 টকা। তাৰপিছত আপোনাৰ 11 নম্বৰটোত আপোনাৰ সেই মাৰ্কশ্বীটখন আপলোড কৰিব লাগিব, যিখন মাৰ্কশ্বীট আহিছে সেই মাৰ্কশ্বীটখন আপলোড কৰিব লাগিব। সেই আপলোড কৰাৰ লগে লগে আপোনালোকে কি কৰিব লাগিব, চুজ ফাইল তাতে ক্লিক কৰিব লাগিব। তাতে ক্লিক কৰাৰ লগে লগে আপোনাৰ গেলাৰীত লৈ যাব, কাৰণ আপোনাৰ মাৰ্কশ্বীটটো স্কেন কপি এটা ৰাখিব বা ফটো মাৰি ৰাখিব। তো মই এটা ফটো তাতে ছিলেক্ট কৰি দেখুৱাই দি আছোঁ, মই বেলেগ এটা ফটো ছিলেক্ট কৰিম কাৰণ
মই এইটো এপ্লাই নকৰোঁ, জাষ্ট আপোনালোকক দেখুৱাম কেনেকৈ কৰিব লাগে। আপোনালোকে এই ফটোৰ পৰিৱৰ্তে আপোনালোকৰ মাৰ্কশ্বিটটো এপ্লাই ক্লিক কৰিব, চিলেক্ট কৰিব। তাৰপিছত আপোনাৰ 12 নম্বৰ যিটো আছে এড্ৰেছ ফৰ কমিউনিকেশ্যন, ইয়াত আপোনালোকৰ এড্ৰেছটো গোটেই ফুল এড্ৰেছটো দিব, কাৰণ এই এড্ৰেছটোত আপোনাৰ ভিলেজ, পোষ্ট অফিচ, PS সকলোবিলাক দিব, লগতে আপোনাৰ ঘৰ নাম্বাৰটো দিব, কিয়নো এই এড্ৰেছত যাতে সিহঁতে বৰ্ডৰ পৰা আপোনালোকৰ লগত যোগাযোগ কৰিব পাৰে, সেইকাৰণে আপোনাৰ এড্ৰেছটো সম্পূৰ্ণকৈ দিব যাতে ভুল নহয়। তাৰপিছত আছে আপোনাৰ 13 নম্বৰ, সেইটো মোবাইল নাম্বাৰটো দিব, আৰু মোবাইল নাম্বাৰত এটা ARN নাম্বাৰ আহিব, আৰু সেইটো বহুত ইম্পৰ্টেণ্ট, দৰকাৰ হ'ব, সেইকাৰণে আপোনাৰ মোবাইল নম্বৰটো দিব, যিটো মোবাইল নম্বৰ আপুনি ইউজ কৰি আছে। তাৰপিছত আপোনাৰ ইমেইল ID থাকিলে দিব, নাথাকিলে নাই। তাৰপিছত আগৰ দৰে কৰিব, I am not a robot, তাতে ক্লিক কৰিব। তাতে ক্লিক কৰি পেলাই কনফাৰ্ম এণ্ড পে অনলাইন, তাতে ক্লিক কৰিব লাগিব। তো মই দেখুৱাই দি আছোঁ, ডাইৰেক্ট অনলাইন পে'মেণ্ট লৈ যায় যে কেনেকৈ কৰিব লাগে। আৰু এই 12 নম্বৰ যিটো আছে এড্ৰেছ, সেই এড্ৰেছটো আপুনি কিন্তু সঠিকভাৱে দিব, নহ'লে কিন্তু গ'লে পিছত আপোনালোকৰ লগত যোগাযোগ কৰিব নোৱাৰিব, সেইকাৰণে এড্ৰেছটো ভালকৈ দিব। তাৰপিছত আপোনাৰ মোবাইল নম্বৰটো ভালকৈ দিব, যিটো মোবাইল নম্বৰ আপুনি চলাই আছে সেইটো দিব। চাওক, মই এড্ৰেছটো মোৰ নিজা এড্ৰেছ এটা দেখুৱাই দি আছোঁ, মোৰ এড্ৰেছখিনি বহুৱাই, যে মই অনলি মোৰ গাঁৱৰ নামখিনি দিছোঁ, বাকী একো নিদিওঁ, কাৰণ মইতো এপ্লাই কৰা নাই, দেখুৱাই দি আছোঁ। তাৰপিছত মোবাইল নাম্বাৰটো দি দিছোঁ। তাৰপিছত ইমেইল আইডি নালাগে। তাৰপিছত I am not a robot, তাতে ক্লিক কৰিব। তাতে ক্লিক কৰাৰ লগে লগে ৰাইট চেইন উঠিব, তাৰপিছত আপোনালোকে কনফাৰ্ম এণ্ড পে অনলাইন, তাতে ক্লিক কৰি দিব। তাতে ক্লিক কৰাৰ লগে লগে এনেকুৱা ইণ্টাৰফেচ আহিব, অ'কে কৰি দিব। অ'কে কৰি দিয়াৰ লগে লগে আপোনাক সেই অনলাইন পে'মেণ্ট পেজলৈ লৈ যাব। তে চাওক, তো নেটৱৰ্কটো অলপ শ্ল' হৈ আছে, তো আহি যাব এতিয়া, আপোনালোকে চাই থাকক, অনলাইন পে'মেণ্টটো আহি গ'ল অলৰেডি। চাওক, তো মই যে কৈছিলোঁ যে আপোনাৰ বেংক একাউণ্টত ডেবিট কাৰ্ড বা ক্ৰেডিট কাৰ্ড বা নেট বেংকিং লাগিব, ইয়াত চাওক আপুনি পে'মেণ্ট কৰিব পাৰিব, ক্ৰেডিট কাৰ্ড, ডেবিট কাৰ্ড প্লাছ ATM পিন, ইণ্টাৰনেট বেংকিং, আপোনাৰ যিটো সুবিধা হয় সেইটো দি আপুনি পে'মেণ্ট কৰিব। এই পে'মেণ্টখিনি কৰাৰ পিছত আপোনাৰ স্ক্ৰীণত আৰু এটা ছাকচেছফুল বুলি এটা পেজ আহিব, সেই পেজটো আপুনি স্ক্ৰীনশ্বট মাৰি ৰাখিব, কিয়নো আৰু সেই স্ক্ৰীনশ্বটটো আপুনি প্ৰিণ্ট আউট কৰি ৰাখিব, কাৰণ তাতে আপোনাৰ ARN নম্বৰটো আহি যাব, আৰু আপোনাৰ যিটো মোবাইল নম্বৰ দিলে সেই মোবাইল নম্বৰটোত এটা মেছেজ আহি যাব, আৰু সেই মেছেজটোত আপোনালোকৰ যে ছাবমিশ্যন হ'ল বুলি মেছেজ আহিব, আৰু ARN নাম্বাৰটো থাকিব, আৰু ইয়াত ছাকচেছফুল হোৱাৰ লগে লগে আপোনাৰ ARN নাম্বাৰটো থাকিব, আৰু এই ARN নাম্বাৰটো দি আপোনালোকে ট্ৰেক কৰিব পাৰিব যে আপোনাৰ কাম কিমানখিনি হৈ আছে। যে আগৰ দৰে এই পেজটোত আহিব, এই পেজটো য'ত এপ্লাই কৰিছিল আপোনালোকে সেই ছিষ্টেমত আহিব, সেই এপ্লাইৰ তলতে আছে যে ৰিপ্ৰিণ্ট ইয়'ৰ একনলেজমেণ্ট ৰিচিপ্ট ইণ্টাৰ ARN নং, এইটো আপোনাৰ যে ৰিচিপ্ট, আপুনি যে অনলাইন পে'মেণ্ট কৰিলে বা তাৰপিছত সেই আপোনাৰ যিটো পেজ আহিছিল, ছাকচেছফুল পেজ আহিছিল, সেই পেজটো বা হেৰাই গৈছে বা সেইটো ৰিডাউনলোড কৰিব বিচাৰে, তেনেহ'লে আপোনাৰ সেই ARN নাম্বাৰটো পেষ্ট কৰি পেলাই তাৰপিছত I am not a robot তাতে ক্লিক কৰি দিব। তাতে ক্লিক কৰি দিয়াৰ পিছত চাৰ্চ এণ্ড ডাউনলোড, তাতে ক্লিক কৰিব। তাৰপিছতেই আপোনাৰ সেই পেজটো আকৌ আপুনি ডাউনলোড কৰিব পাৰিব, আপোনাৰ একনলেজমেণ্ট ৰিচিপ্টটো। তাৰপিছত তলত লিখা আছে নো ইয়ৰ পে'মেণ্ট এণ্ড এপ্লিকেশ্যন ষ্টেটাছ, যে আপুনি যে এপ্লাই কৰিলে যিটো ফৰ্ম, যে আপোনাৰ কামখিনি কিমান আগবাঢ়ি আছে, সেইখিনি চাবৰ বাবে আপোনাৰ ৰোল নাম্বাৰটো বহাব লাগিব। তো আগৰ দৰে ছেম, যে ওপৰৰ যিটো আছে B19 আৰু BM19, যিসকলৰ যিটো হয় সেইটো ছিলেক্ট কৰিব। তাৰপিছত আপোনালোকে আপোনালোকৰ ৰোলটো বহাব, তাৰপিছত নংটো, তাৰপিছত আকৌ আগৰ দৰে I am not a robot সেইটো ক্লিক কৰিব। ক্লিক কৰি পেলাই চেক ষ্টেটাছ, তাতে ক্লিক কৰি দিব। তাতে ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকে চাব পাৰিব যে আপোনাৰ কামখিনি কিমান দূৰ আগবাঢ়িছে বা কিমানখিনি হৈ আছে, A to Z আপোনালোকে তাতে ষ্টেটাছত চাব পাৰিব। তো ফ্ৰেণ্ড, আপোনালোকে নিশ্চয় সকলোখিনি কথা বুজি পালে মোৰ কথাখিনি, আৰু যদি কিবা বুজা নাই, মোৰ FB পেজ RZK টিউটৰিয়েল, তাতে SMS কৰিব, আমি এনি টাইম আপোনালোকক সহায় কৰিবলৈ সাজু আছোঁ। তাতে আপোনালোকে SMS কৰি যিকোনো কুৱেশ্যন আপোনালোকে সুধিব পাৰে, মই আপোনালোকক নিশ্চয় এনচাৰ দিম।
মোর পেজৰ লিংকটো ডিস্ক্ৰিপশ্যনত দিয়া থাকিব, আৰজেট কে টুটৰিয়েল, সেইটো মোৰ ফেচবুক পেজ হয়, সেইটোত যাই আপোনালোকে মোৰ লগত কণ্টেক্ট কৰিব পাৰিব। তো ফ্ৰেণ্ড, মোৰ ভিডিঅ'টো যদি ভাল লাগিছে নিশ্চয় লাইক কৰিব আৰু আপোনালোকৰ ফ্ৰেণ্ডৰ লগত এতিয়াই ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক। থেংক ইউ ভিডিঅ'টো চোৱাৰ বাবে।